আরে বাহ, সেইজনী একেবাৰে সকলোৱে মনত ঠাই লৈ ল'ব পাৰে। গাঁৱৰ ল'ৰাজন গৈ চহৰত পঢ়ি আছিলে, গাঁৱলৈ নাহে, ইমান দিনে আমিয়ে চিনি নাপাওঁ। হাঁহিয়ে তাইক পচন্দ কৰিলে, এতিয়া ফটোশ্বুট কৰিব কৈছে, ক'ৰবাত বোলে ফটো দিব কোনোবা মেগাজিনত। সেইজনী এনেও ধুনীয়া, সেই মুগাৰ সাজযোৰ আৰু ৰঙা ব্লাউজটোৱে ইমান বেছি ধুনীয়া লাগিছে নহয়, সেইটো ওলোটাই তাইৰ প্ৰেমত নপৰিলেই হ'ল। সি চাগে আকৌ চহৰতহে থাকিব, ক'তনো গাঁৱত থাকিব, এইক লৈ যাব চাগে। আৰু ফটো ক্লিক কৰিব আছে জানো দাদা? নাই নাই, হ'ব, মই আহিছো। ঠিক আছে দাদা। ঐ জুলি, ফটোবোৰ বাৰু ভাল হৈছেনে? মই কেনেকৈ জানিম, তাৰ কেমেৰাতহে আছে। সেইটো অৱশ্যে হয়। তই যে সকলোৰে মন মুহি পেলাব পাৰ, তোৰ ওচৰত কিবা মন্ত্ৰ আছে নেকি? কিবা যাদু কৰ নেকি মানুহবোৰক? আৰে জুলি, তই মোক কেনেকৈ কৈছ? কিয় কিয় কলি? সিদিনা গলি মিটিঙলৈ, কিবা স্বাস্থ্য সজাগতা শিবিৰলৈ, তাত আকৌ তোৰ লগত সেই ল'ৰাজন, মানে পগলাৰ দৰে হ'ল ডক্টৰকেইটা চহৰৰ। আকৌ গাঁৱলৈ, মানে গাঁৱৰ স্কুলৰ ৰূপাইল জয়ন্তীলৈ ওলালি, তাত আকৌ বাটতে তই সেই ল'ৰাটোক লগ পালি, যিটো ল'ৰাক আমি চিনিয়েই নাপাওঁ, চহৰত আছিলে গৈ সেই ল'ৰাটো। তাৰপিছত এতিয়া সি তোক ফটোশ্বুট কৰাইছে, আৰু দলীয় বিহু নৃত্য কৰোঁতে আঁতৰৰ, মানে আমাৰ ওচৰৰ গাঁওবোৰৰ বহুতে তোকে শলাগিছে। তইহে হেনো চবতকৈ ধুনীয়া নাছিলি, দেখিবলৈ হেনো তইহে বেছি ধুনীয়া। আরে মানুহৰ বেলেগ বেলেগ, মানুহৰ বেলেগ বেলেগ পছন্দ, আৰু তই মোৰ জুলিজনী কম ধুনীয়া জানো, বহুত বেছি ধুনীয়া দে তই। হ'ব হ'ব, শোভা এক্টিং নকৰিবি। তোৰ আৰু তোৰ সেই বয়ফ্ৰেণ্ডৰ খবৰ কি? হেই, বেকআপ হ'ল আমাৰ। সেইকাৰণে আজি বহুত দিন তহঁতক লগ কৰা দেখা নাইকিয়া। এই লৈ দুখ, গাঁৱৰ ল'ৰাটোক ভাল পাই আছিলি, আকৌ এৰি দিলি কিয়? গাঁৱতে থাকিম নেকি মই, চহৰলৈ যোৱা হেঁপাহ কৰিছোঁ। ঐ, তই যদি সেই চহৰৰ ডক্টৰকেইটাক লগত বিয়া নহয় নহয়, মোকে দি দিবি দেই। ভেদ পগলা, তহঁতেহে সেইবোৰ কৰি আছ, মই একো নাজানো সেইবোৰ কথা। হ'ব নয়না, বেছি এক্টিং নকৰিবি, এক্টিং কৰিলে তোক শোভা নাপায়। আৰে জুলি, মই কিয় এক্টিং কৰিম? হ'ব হ'ব, এতিয়া ঘৰলৈ বল। নয়না এতিয়া ঘৰত যাব নোৱাৰে, অলপ কথা আছে মোৰ তাইৰ লগত, যদি ইচ্ছা কৰিছা তুমি আঁতৰি দিয়া, মানে চিক্ৰেট কথা আছে তাইৰ ৰুমত। চিক্ৰেট? মোৰ আপোনাৰ লগত একো চিক্ৰেট নাই। আৰে তোমাক মই কিবা এটা কওঁ মেগাজিনখনৰ বিষয়ে। কিন্তু জুলি মোৰ লগত থাকিলে একো নহয় তন্ময়দা। মই কৈছোৱেই চোন, মোক, মানে মই তোমাৰ লগত কথা পাতিব বিচাৰিছো, জুলিৰ লগত নহয়। হ'ব হ'ব, মই আঁতৰি দিম, ইমানখিনি বহলাই নকলেও হ'ব। ৰ জুলি, তন্ময়দা, আপোনাৰ কিবা ক'বলগীয়া আছে যদি জুলিৰ লগত সন্মুখতে মোক কওক। নালাগে নালাগে, মই আহিছো। নয়না তই আহিবি, মই আহিছো। জুলি ৰবা হে নয়না, কি কথা আছেনো, মোক তাই বেয়া পাব, জুলি মোৰ বেষ্ট ফ্ৰেণ্ড, তাই মোক বেয়া পালে মই মনতে বহুত দুখ পাম। আৰু মই বেয়া পালে? তুমি যদি এতিয়া জুলিৰ ওচৰলৈ গুচি যোৱা, মইতো তোমাক বেয়া পাম। আপুনি বেয়া পোৱাতকৈ জুলিয়ে মোক বেয়া পোৱাত মোৰ বেছি দুখ লাগিব। মই মানে তোমাৰ কোনো নহয়। হয়, এইখন গাঁৱৰ দাদা। ঠিকে আছে ঠিকে আছে, মেগাজিনখনৰ কাম চহৰত চলি আছে, তুমি এপাক যাব পাৰিবা নেকি যিদিনা উন্মোচন হ'ব? চাই লওঁচোন বাৰু। ঠিক আছে। সেইদিন মই মোৰ মাজনীক কৈছিলোঁ, বোলো নয়না মাজনী, হয় জুলিৰ লগত তোৰ ইমান মিটিয়ালি, কিন্তু জুলিক তই যিদৰে ভাব, জুলিয়ে তোক সেইদৰে নাভাবে, জুলিৰ বাবে তই এদিন বিপদত পৰিবি। নাই, তাই মোৰ কথা নুশুনিলে, আজি তাই জুলিৰ বাবেই বিপদত পৰিলে, কিন্তু তাইৰ ওচৰত যেতিয়া কওঁগৈ জুলিয়ে গোটেই গাঁৱত এই কথাটো উলিয়ালে বুলি, নাই নাই নাই, তাই মানি নলয়, কেতিয়াও মানি নলয়। নয়না মাজনী অন্তৰখন বহুত চফা, তাই সকলোকে বহুত ভাল পায়, কিন্তু তাইৰ লগতহে অন্যায় কৰিলেও। আৰে নদীৰ পাৰত যেনিবা কিবা ফটো তুলিবলৈ গ'লে সেইবুলি বেয়া হ'বনে? ইমান বেয়াকৈ কথাটো উলিয়াই দিলে গাঁৱত, সকলোৰে মুখতে বু বু বাবা। শুনিছোঁ দেউতাকৰো সন্মান গৈছে, মাষ্টৰৰ জীয়েক নয়না সেইবুলিহে ওলাইছে। আৰে তন্ময়ে মেগাজিন এখনত তাই ফটো দিব বিচাৰিছিলে, সেইবাবে ফটো তুলিছিলে। আৰু নয়নাই কোৱা মতে জুলি গুচি আহিলত, মানে তাই জুলিকো লগত লৈ গৈছিলে নহয়, জুলিক বোলে তন্ময়ে পঠিয়াই দিলে কিবা মেগাজিনখনৰ কথা পাতিবলৈ। আৰু তাইতো বিশ্বাসেই নকৰে জুলিয়ে কৈছে বুলি, জুলিয়ে এই তাইক পঠিয়াই দিয়া চোতালে কিজানি চবকে ক'লেহি, এতিয়া বহুতৰে মুখত শুনিছোঁ জুলিয়ে কৈছে বুলিয়ে শুনো। এইবোৰ শুনিও তাই বাৰু বিশ্বাস কৰা নাইনে? নকৰে, জুলিক তাই বৰ ভাল পায় নহয়, সেইবাবে আকৌ আমাৰ কথাও বিশ্বাস নকৰে। জুলি পিছে আহিছে নাই তোমালোকৰ ঘৰলৈ? নাই অহা, সেইটোও কৈছোঁ, ইয়াতে প্ৰমাণ, জুলি তোৰ ওচৰলৈ অহা নাই, ফোন এটাও কৰা নাই, ইমানবোৰ গাঁৱত বুবু বাবা চলিলতো, সকলোবোৰ জুলিয়ে কৈছে, তাই মানি নলয়ো। এতিয়া গাঁৱত কথাটো বৰ বেয়াকৈ ওলাইছে নহয়, সিহঁতে মেগাজিনৰ কথা পাতিলে, কিন্তু এতিয়া গাঁৱত আকৌ অন্য ভাগেহে ওলাইছে নদীৰ পাৰত। হয় অ, এই আমাৰ গাঁৱৰ মানুহবোৰলৈ মোৰ এইটোতে খং উঠে, আৰে ল'ৰা এটাই ছোৱালী এজনী অকলশৰে কথা পাতিলে কি সেইটো বেয়া হৈ যায় নেকি? সেইখন গাঁও, তই থকা সেই চহৰখন নহয় নহয়। কিন্তু মা, তাইক মই মেগাজিনৰ কথা সুধি আছিলোঁ, মানে মেগাজিনৰ কথা কৈছিলোঁ, সেই মুহূৰ্তত মই জুলিক আঁতৰাই দিছিলোঁ, আৰু এই জুলি
এই যোগে কি কাৰণে তাইৰ বেষ্ট ফ্ৰেণ্ডজনীক এনেকুৱা কৰিছে? আৰে মা, জানানে মই নয়নাক এইকেইদিন লগ পাই গম পাই গৈছোঁ, নয়নাই জুলিক বহুত ভাল পায়, নিজতকৈও বেছি ভাল পায়। কিন্তু জুলিয়ে নয়নাৰ লগত এনেকুৱাবোৰ কিয় কৰিলে? সৰুৰ পৰাই আমি দেখি আহিছোঁ নয়না আৰু জুলি দুয়োজনী একেলগে ডাঙৰ হোৱা। আৰু আমাৰ তৰাৰ লগতো সিহঁতৰ ইমান ঘনিষ্ঠতা নাই যিদৰে সিহঁত দুজনী। কিহৰ কাৰণে জুলিয়ে এইবোৰ কথা গাঁৱত এনেকৈ প্ৰচাৰ কৰিছে তাইহে জানিব। ইয়াতে ভাল কৰা নাইকিয়া, মই তাইক দিম ঠিকছে। নালাগে নালাগে, লোকৰ ছোৱালী এজনীৰ ওচৰলৈ গৈ আকৌ তই সেইবোৰ ক'বগৈ নালাগে। এটা বদনামেই আতিছে, আকৌ দহটা বদনাম চপাই ল'ব নালাগে। এইবোৰ বদনাম বুলি কয়নি মানুহে? হা, আমি কথাহে পাতিছিলো। তহঁতে কথা পাতিছিলি, কিন্তু বাহিৰত ওলাইছে কিদৰে কথাটো? তই চহৰত থকাহেঁতেনে ভাল আছিল, গাঁৱলৈ আহিলি বদনাম এটাহে পালি। বেয়া লাগিছে মাষ্টৰৰ জীয়েক নয়না জানিলেহে। বেচেৰি নয়না জানিলে এতিয়া ক'ৰবাৰ পৰা দয়া এটা আহিলেও গাঁৱৰ মানুহে ভঙাব। কি বুলি ভঙাব? হে ভঙাব ক'ব, গাঁৱৰ ল'ৰা এটাৰ লগতে এনেকৈ বদনাম ওলাইছিল। অদৰকাৰী অ এইবোৰ, সত্য কৈছো, অদৰকাৰী কথা এইবোৰ। যদি তেনেকৈয়ে হয়, যদি মোৰ লগত নয়নাই কথা পতাৰ বাবে নয়না বদনামী হৈ গ'ল, বা মই নয়নাৰ লগত কথা পতাৰ বাবে যদি মই বদনামী হৈ গ'লো, নয়নালৈ কি দৰা আৰু নোলাব, গাঁৱৰ মানুহে ভঙাব, তেতিয়া নয়নাক ময়ে বিয়া পাতো। তই এইবোৰ কি কথা কৈছ? যদি মোৰ কাৰণে নয়নাই আজীৱন ছোৱালী হৈ থাকিবলগীয়া হয়, যদি মোৰ কাৰণে নয়নাই বেলেগলৈ বিয়া হ'বলৈ নাপায়, কি সামান্য কথা পতাৰ বাবেই যদি তাইক বদনামী কৰি দিলে, তেতিয়া ময়ে আনো তাইক। বাবা, তই এইবোৰ ভাবি চিন্তি কৈছনে? নয়না বেয়া ছোৱালী নহয়, ভাল ছোৱালী। কিন্তু তই এইবোৰ আকৌ এনেই ইমান সোনকালে সিদ্ধান্ত লোৱা কথা নহয় এইবোৰ। মা, নয়না বহুত ভাল ছোৱালী অ, তাইৰ লগত মই কথা পতাৰ বাবে যদি তাই বদনামী হৈ গৈছে, তেন্তে ময়ে লৈ আহোঁ তাইক, সেইটো ভাবিছোঁ মই। তাই মেগাজিনৰ বাবে ফটো ক্লিক নকৰোঁ বুলিয়ে কৈছিল, মইহে জোৰ কৰিছিলোঁ, তাই ঘৰত গৈছিলোঁ মই। ছাৰ আৰু বাইদেউৰ সন্মুখলৈ মই কেনেকৈ ওলাম? মোক পঢ়োৱা নাই যদিও মানুহজনক মই সন্মান কৰোঁ। তোৰ দাদাইও বিয়া পতা নাইকিয়া? তোৰ বিয়া পতা বয়স হোৱা নাই নহয়। দাদালৈ বিয়াখন পাতি দিয়া, তাৰপিছত নয়না আৰু মোৰ বিয়া হ'ব। কথাবোৰ অলপ ভাবি চিন্তি ল দেই। ভাবিলো মোৰ বাবে এজনী ছোৱালী বদনামী হ'ব নালাগে, সেইটোৱেই কথা। তোৰ মনটোত থকা সততাখিনিক মই সন্মান কৰোঁ, তথাপিতো কথাবোৰ ভালদৰে ভাবি ল। তুমি এইবোৰ কি কৈছা মা? এয়া অসম্ভৱ, এয়া অসম্ভৱ নহয়। তন্ময়ে যিটো প্ৰস্তাৱ আগবঢ়াইছে বা তন্ময়হঁতৰ ঘৰৰ মানুহে যিটো প্ৰস্তাৱ আগবঢ়াইছে সেইটোৱেই হওক। কিয় সেইটোৱেই হ'ব? মোৰ পচন্দ অপচন্দৰ কথা একো নাই নেকি? আৰে তন্ময় দেখ, মই দাদা বুলিহে ভাবোঁ। সেতিয়া বেলেগভাৱে ভাবিবলৈ লওঁ আৰু। এই মা, মা নহয়, তোৰ গাত এটা বদনাম লাগিলে, সেই বদনামটো লৈ তোক বেলেগলৈ বিয়া দিয়া সম্ভৱ নহয় এইখন গাঁৱৰ পৰা। আৰে আগৰ দিনৰ মানুহৰ দৰে পৌৰাণিক ভাৱধাৰাৰে কথাবোৰ কিয় কৈ আছা? ল'ৰা এটাৰ লগত কথা পাতিলে যদি বদনামী হৈ যায়, দৰা নোলাই নালাগে, ঘৰতে থাকিম, সেইবুলি এনেকুৱা এটা সিদ্ধান্ত ল'ব নোৱাৰোঁ মই। ল'ব লাগিব তই, সেইবাৰ তোক সিদ্ধান্ত ল'বলৈ নিদিওঁ আমি, আমি ল'ম তোৰ জীৱনৰ সিদ্ধান্ত। মা, এইবাৰ সেইবাৰ কি কথা আছে? তন্ময় দায়ে যেতিয়া মেগাজিনৰ ফটোৰ বাবে মোৰ ফটো ল'বলৈ তোমালোকক সুধিবলৈ আহিছিলে, তোমালোকেইচোন মোক পঠিয়াইছিলা। তোমালোকক নুসুধাকৈ মই একো কাম কৰা নাছিলোঁ, কিন্তু তাৰ বাবে মই কি বদনামী হ'লোঁ মা? তোৰ বান্ধৱী, তোৰ বৰ মৰমৰ বান্ধৱী, তোৰ বেষ্ট ফ্ৰেণ্ড বুলি ভাবি থকা জুলিকে নুসুধা কিয়? জুলি কিয় নাজানো, তোমালোকে অকল জুলিকে দোষাৰোপ কৰি আছা। জুলিয়ে এইবোৰ এনেকৈ কিয় ক'ব? তাই মোক বহুত বেছি ভাল পায়। ঠিক আছে, তেতিয়াহ'লে তোক আজি মই জুলিহঁতৰ ঘৰলৈ পঠাইছোঁ। তই জুলি সুধকৈ, স্পষ্টকৈ সুধিব লাগিব যে এইবোৰ কথা উলিওৱা আঁৰত জুলি আছিল নেকি। লগত মই যাম, আৰু যদি তই জুলিয়ে কৈছে বুলি সঁচা প্ৰমাণ পাৱ নহয়, তোৰ কথাবোৰ জুলিয়ে উলিয়াইছে বুলি যদি সঁচা প্ৰমাণ পাৱ নহয়, তেতিয়া কি কৰিবি মোক ক? তেতিয়া তই তন্ময়ৰ লগত বিয়াত বহিবৰ বাবে মান্তি হ'ব লাগিব, আৰু যদি জুলিয়ে কোৱা নাইকিয়া তেতিয়াহ'লে নালাগে। ঠিক আছে মা, তোমাৰটোৱেই হওক, তোমালোকে ইমান অবিশ্বাস কৰা মোৰ মৰমৰ জুলিজনীক, সাজি প্ৰমাণ হৈ যাব। সেইকেইদিন মোক ঘৰৰ পৰা ওলাবলৈ দিয়া নাই বাবেহে আজি মই জুলিৰ ওচৰলৈ যাম নহয়, আৰু জুলিক মই সুধিব নোৱাৰোঁ দেই, তুমিয়ে সুধিবা। কিন্তু তোমাকহে প্ৰমাণ লাগে, মোক প্ৰমাণ নালাগে। মই জানো জুলিয়ে মোৰ বিষয়ে একো নুলিয়ায়। হ'ব, ময়েই সুধিম। ঠিক আছে।